প্রসঙ্গ যে অসমত অচিৰেই বলৱৎ হ'ব ইউনিফৰ্ম চিভিল কোড চমুকৈ UCC চলিত বিধানসভা অধিবেশনতে উত্থাপন হ'ব UCC বিধেয়ক লগতে উত্থাপন হ'ব বহু বিবাহ প্ৰতিৰোধী আইন 10 ফেব্ৰুৱাৰীত কেবিনেটত প্ৰস্তাৱ লোৱা হ'ব UCC বিধেয়কক লৈ আৰু যদি এই বিধেয়ক গৃহীত হয় তেতিয়াহ'লে উত্তৰাখণ্ডৰ পিছত UCC বলৱৎ কৰা দ্বিতীয়খন ৰাজ্য হ'ব অসম অসমতো প্ৰযোজ্য হ'ব এক দেশ এক আইন আৰু অচিৰে প্ৰণয়ন হ'ব অসম নাগৰিক সংহিতা ধৰ্মৰ ভিত্তিত আইনৰ ব্যৱস্থা নাথাকিব সকলো নাগৰিকৰ বাবে একেখনেই আইন হ'ব UCC লৈ পূৰ্বৰে পৰা তৎপৰ হৈ আছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা UCC হলে নাথাকিব মুছলিম পাৰ্চনেল ল নাথাকিব হিন্দু ল ব্যৱস্থাও বিজেপি আৰু প্ৰধানমন্ত্ৰী মোদীয়েও বাৰম্বাৰ কৈ আহিছিল UCCৰ কথা আৰু এইবাৰ UCCৰ প্ৰসংগৰ পিছতে বিৰোধীয়ে কিছু সমালোচনা কৰা পৰিলক্ষিত হৈছে আমি সংযুক্ত হৈ আছো আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থ জ্যোতি বৰাৰ সৈতে পাৰ্থ ইতিমধ্যে বিৰোধীয়ে যথেষ্ট সমালোচনা কৰিছে য'ত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে এইখন বিধেয়ক নোচোৱাকৈ কমলাক্ষ দেৱপুৰকাছে কৈছে যে নোচোৱাকৈ একো ক'ব নোৱাৰি আনহাতে দেখিবলৈ পোৱা গৈছে যে আমিনুল ইছলামে কৈছে UCC আইন কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে হয় ৰশ্মিতা হয় মই কমলাক্ষ দেৱ পুৰকাস্থৰ মন্তব্য শুনিলোঁ তেওঁ দুটা কথা কৈছে প্ৰথম কথাটো হৈছে সংবিধানৰ পৰিপন্থী হ'ব পাৰে সংবিধানৰ পৰিপন্থী হ'ব হোৱাৰ আশংকা বহুকেইজনে প্ৰকাশ কৰিছিলে মই পুনৰ কৈছোঁ সংবিধানৰ অনুচ্ছেদ 25, 26, 27, 28 সংখ্যালঘু সম্প্ৰদায়ক নিজৰ ধৰ্ম প্ৰচাৰ আৰু পালন কৰিবলৈ যি প্ৰচাৰ আৰু পালন কৰিবলৈ যি অধিকাৰ প্ৰদান কৰিছে UCCয়ে সেই অধিকাৰ উলংঘা কৰিব এই ধৰণৰ এক আশংকা আছিলে দ্বিতীয়টো অসমৰ যি জনগাঁথনি সেই জনগাঁথনিত জনজাতীয় লোকসকল অবিচ্ছেদ্য অংগ জনজাতীয় লোকসকলৰ পৰম্পৰা যি পৰম্পৰা তেওঁলোকৰ হাজাৰ বছৰৰ পৰা চলি আহিছে তেওঁলোকৰ সামাজিক আচৰণত যিবোৰ পৰম্পৰাগত বিধি অন্তৰ্ভুক্ত হৈ আছে এই বিধিসমূহকো উলংঘা কৰিব UCCয়ে এই দুটা শংকা আছিলে জনজাতীয়সকলৰ সংখ্যাৰ বিষয়ে যদি বিশ্লেষণ কৰিব লগা হয় মই পূৰ্বতেও কৈছোঁ উত্তৰাখণ্ডত অনুসূচিত জনজাতিৰ তালিকাত অন্তৰ্ভুক্ত সম্প্ৰদায়ৰ লোকসকলক UCCৰ ইউনিফৰ্ম চিভিল কোডৰ আওতাৰ বাহিৰত ৰখা হৈছে অৰ্থাৎ তেওঁলোকৰ যি পৰম্পৰাগত বিধি বিবাহ বিচ্ছেদ উত্তৰাধিকাৰী সূত্ৰে পোৱা সম্পত্তি সন্তানৰ এডপশ্যন তুলি লোৱা সন্তানৰ ভৰণ পোষণ ইত্যাদি যি তেওঁলোকৰ পৰম্পৰাগত বিধি সেই বিধিসমূহ UCCয়ে স্পৰ্শ কৰিব নোৱাৰিব উদাহৰণস্বৰূপে ধৰি লোৱা হওক কোনোবা বিশেষ জনজাতীয় সম্প্ৰদায়ৰ পৰম্পৰাগতভাৱে তেওঁলোকে বহুবিবাহ কৰিব পাৰে আৰু যদিহে পাৰে বহুবিবাহ উত্তৰাখণ্ডৰ বেলিকা মই কৈ আছোঁ উত্তৰাখণ্ডত সেই বহুবিবাহ বৈধ হ'ব UCCয়ে সেই বহুবিবাহক অবৈধ কৰিব নোৱাৰে প্ৰথম কথা আৰু দ্বিতীয় কথা সংবিধানৰ মই বিষয়টো ক'লোৱেই অনুচ্ছেদ এইকেইটাৰ পৰিপন্থী 25ৰ পৰা 28লৈকে যিকেইটা অনুচ্ছেদ সেইকেইটা অনুচ্ছেদ উল্লেখ কৰিছে যে নোচোৱাকৈ একো ক'ব নোৱাৰি সংবিধানৰ পৰিপন্থী হ'ব আমি এই মুহূৰ্তত আমাৰ আন এগৰাকী জ্যেষ্ঠ সংবাদ বিপুল বৰ্মন সংযুক্ত হৈছে বিপুল অতি শীঘ্ৰে UCC বলৱৎ হ'ব সকলো নাগৰিকৰ বাবে হ'ব একেখনেই আই বিপুল হয় চাওক ইতিমধ্যে অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় আমাৰ অফিচ ৰুমৰ পৰা ইতিমধ্যে আমাৰ সতীৰ্থ সাংবাদিক পাৰ্থই সুন্দৰভাৱে সকলোখিনি বৰ্ণনা কৰিছে আৰু কমলক্ষ দেৱ পুৰকাস্থ হওক বা ৰঞ্জিত দাস ভৱেশ কলিতা সকলোৱে যিধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কাৰণ বৰ্তমান সময়ত পঞ্চদশ অসম বিধানসভাৰ যি 2024 আৰু 2025 বৰ্ষৰ বৰ্তমান বাজেট অধিৱেশন চলি আছে ইয়াৰ তৃতীয়টো দিন আজি অতিবাহিত হ'ল গতিকে ইতিমধ্যে আমি উত্তৰাখণ্ডত দেখিলোঁ গতিকে তাৰপিছত যদি আমাৰ এই বিধেয়কখন ইয়াতে আপোনাৰ প্ৰথমতে ধৰক লে কৰিব লাগিব বা তাৰ উত্থাপন কৰিব লাগিব তাৰপিছত গৃহীত হ'ব এতিয়া UCCৰ কথাটো এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আছে আৰু এই মুহূৰ্তত যিহেতু এটা ৰাজনৈতিক বিগ ব্ৰেকিং যে অসমতো এই বিধেয়কখন আপোনাৰ উত্থাপন কৰা হ'ব আৰু উত্থাপন কৰাৰ পিছতে গৃহীত হ'ব কাৰণ কিয় শাসক পক্ষৰ এতিয়া যদি আমি অসম গণ পৰিষদ বা UPPL আৰু BJP আৰু লগতে ফ্ল'ৰ কোৰ্ডিনেশ্যনত থকা তিনিজন বিধায়ক আছে BPFৰ গতিকে গোটেইখিনি লগ হ'লে প্ৰায় তেওঁলোকৰ 90ৰ ওচৰতে বিধায়ক হৈ যায় আৰু গতিকে তেওঁলোকে আপোনাৰ UCCখন বিধেয়কখন গৃহীত হ'ব ইয়াত কোনো ডাউট নাই কিন্তু এতিয়া বাকী গোটেই অনুচ্ছেদখিনি কথা শৰিয়ত আইনৰ পৰা আমাৰ 1937ত যি সময়ত অসমত ছাৰ ছাদুল্লা অসমৰ মুখ্যমন্ত্ৰী আছিলে সেই সময়ত ব্ৰিটিছৰ শাসনৰ সময়ত তেতিয়াই শৰিয়ত আইনৰ এই গোটেই কথাবিলাক যিটো মুছলমানসকলৰ যিটো ধৰ্মৰ কথা লিখা আছিলে এতিয়া এটা কথা হ'ব যে ইউনিফৰ্ম চিভিল কোডৰ UCC যেতিয়া লাগু হ'ব বা বিধেয়কখন গৃহীত হ'ব তাত কি ধৰণৰ কথা লিখা আছে এতিয়া আমাৰ হিন্দু মানুহখিনিৰ ক্ষেত্ৰত আমি মন্দিৰত আমাৰ বিয়া বিবাহ কাৰ্য সম্পাদন হয় বা আমাৰ হোমযোগ্য হয় বা চকলং পদ্ধতিত বিবাহ কাৰ্য সম্পন্ন হয় গতিকে এই গোটেই কথাবিলাক যিধৰণে কমলক্ষ দেৱ পুৰকাস্থই কৈছে যে ইয়াৰ আচলতে যিখন ড্ৰাফ্ট
এই ড্রাফটখন অত্যন্ত গুরুত্বপূর্ণ হব তাত কি লিখা আছে এটা আমার মন্দিরত পূজা হয় বলি এটা আপনার মুসলমান যেহেতু ইউসিসি করবলে গেলে যেটা সমান হব এক দেশ এক আইন গতি এই ক্ষেত্রে বিবাহটা মন্দিরত হব নাকি এইটো তো নহব গতি যেহেতু পরিপন্থীর কথা আমার সতীর্থ সাংবাদিক পার্থয় কৈছে যে 25, 26, 27, 28 ভারতীয় সংবিধানের এই অনুচ্ছেদত কই লিখা আছে যে এই পরিপন্থী হব আর লগতে 44 অনুচ্ছেদত যেটা স্পষ্টক লিখা আছে যে ভারতীয় সংবিধানত যে ইউসিসি লাগু করব পারে গতি এই গোটেই বিষয়টি আসলে এটা অত্যন্ত গুরুত্বপূর্ণ ভারতবর্ষের এটা উত্তরাখণ্ডত লাগু হওয়ার পিছত এই উত্তরাখণ্ডত এটা গৃহীত হবলে গৈ আছে তারপর আমার অসমত এখন মই কলোয়ে যে বিধেয়ক আপনার উত্থাপন হওয়ার পিছত গৃহীত হব কারণ সংখ্যা আছে অসম গণ পরিষদ বা UPPL বিজেপি আর ফ্লোর কোর্ডিনেশনত থাকা BPF আছে গতি গোটেখিনি কথা চাব লাগিব যে ইউনিফর্ম সিভিল কোডর বিষয়টি যেটা শরীয়ত আইন হয়েছিল 1937 সেই সময়তে স্যার সাদুল্লাহ মুখ্যমন্ত্রীর লগতে সেই সময় মুসলিম লীগ ইত্যাদি বিভিন্ন কথা আসে আর ইসলাম ধর্মাবলম্বী লোকখানির সুরক্ষার কথা বা যেখিন নিয়ম কানুন গোটেখিনি কথা লিখা আসে গতি ভারতীয় সংবিধানত স্পষ্টক লিখা আসে যে 25, 26, 27, 28 অনুচ্ছেদত যে এই গোটেই বিষয়টি যদি পরিপন্থী হব পারে গতি টাচ করব নালাগে কিন্তু আনহাতে লিখা ধরনের এটা কংগ্রেস বিধায়ক গৰাকীও সেই কথাই উল্লেখ করেছে যে সংবিধানের প্রভৃতি হব নালাগে যখন অনুচ্ছেদ লিখা আছে আর সমান্তরভাবে দেখবলে পাওয়া গেছে যে ক্যাবিনেটত এই প্রস্তাব লওয়া হব বলে ইতিমধ্যে উল্লেখ করা হয়েছে আহা 10 ফেব্রুয়ারিত আর এই বিধেয়কক লো এটা শাসক বিরোধী দুই পক্ষ খরব হয়ে পড়েছে আর বিধেয়ক যদি গৃহীত হয় তাহলে উত্তরাখণ্ডের পিছত UCC বলবৎ করা দ্বিতীয় রাজ্য হব অসম বিপুল আর পার্থ আপনার দুই আমার পরবর্তী বাতর সংযুক্ত হয়ে থাকবে কিন্তু সমান্তরভাবে আমি জানাইছো যে এটা এক দেশ এক আইন অচিরে প্রণয়ন হওয়ার দিকে অগ্রসর হয়েছে উত্তরাখণ্ডের পিছত এটা যদি UCC গৃহীত হয় তাহলে UCC বিধেয়ক গৃহীত হলে উত্তরাখণ্ডের পিছতে হব এই UCC বলবৎ হওয়া দ্বিতীয় রাজ্য আর ইউনিফর্ম সিভিল কোড অতি শীঘ্রে বলবৎ হব বলে ইতিমধ্যেই সরকারে ঘোষণা করেছে অর্থাৎ চলিত বিধানসভাতে এই অধিবেশনতে উত্থাপন করা হব UCC বিধেয়ক। আবেলি সংবাদের বিদায় লো, নমস্কার।